Good evening everyone, welcome to my channel Rice's Collection. So as you are looking for a Kharu collection, you will have a Muthi Kharu, Pat Kharu, Arkson, Mina Kharu available. So you will have a screenshot on WhatsApp. And you will have a jewelry channel, subscribe to my first size. Because subscribe to your latest updates, you will have a notification. And you will have a video on your own video, which is already sold out. So basically, I don't want to do this video. মই অলপ খাৰু দেখাও মিনা খাৰু কিছমান এভেইলেবল হৈছে সো যদি লাগে আপোনালোকে ইনস্ট্যান্ট বুক কৰিব কাৰণ মিনা খাৰু খুব ডিমান্ডত আছে এতিয়া লগা লগ ইনস্ট্যান্ট বুক হৈ যায় সো যদি লাগে লব পাৰিব সো ইয়া স্টার্টিং অন মই ইয়া দুটা ডিজাইনৰ খাৰু দেখাইছো এটা হৈছে এইটো ডিজাইনৰ সাব পাৰে মাঝে মাঝে এনেক হৰুৰ ব্লক টকা এইটোটা ডিজাইন হৈছে ব্লেক এয়া সবৰ ডিজাইন ব্লেক ব্লেক এটো সাইজটো অকমান হৰু আৰু এনেক এটা সিমিলা এটো সাইজটো অকমান ডাঙৰ মিনা খাৰু বুলি কলে সাইজটো একে বুলি ভাবে বাট সাইজটো অকণ ডিফাৰেন্ট আছে আপোনাৰ এইটো জাপি আছে মাজত আৰু ইয়াৰ সাইজটো অকণমান বহল আৰু ইয়াৰ সাইজটো আপোনালোকে চাব পাৰে এয়া সো ইয়াৰ আপোনালোকে জোৰা ল'ব পাৰিব এইটো ইয়াৰ আপোনালোকে মিনা খাৰু মানে এইটো খাৰু জোৰা আপোনালোকে যদি লয় মানে পেয়াৰ যদি লয় যেনেকৈ ইয়াৰ মাজত জাপি আছে ৰঙা জাপি 7000 হ'ব ইয়াৰ জোৰা আৰু এইটো পিয়'ৰ চিলভাৰ বেছ গোল্ড পলিছৰ হয় আৰু এপাত ল'লে আপোনালোকে 35 ল'ব পাৰিব 3500 টকাত ল'ব পাৰিব যদি এইটো মিনা খাৰু লাগে ৰূপত বনোৱা গোল্ড পলিছ পুৰা ডাঙৰ সাইজৰ আৰু যদি তাতকৈ সৰু সাইজ মানে এইটো সাইজৰ যদি আপোনালোকক লাগে মানে ধৰক এইটো সাইজ মই দেখাইছোঁ এইটো হয় সো যদি আপোনালোকক এইটো সাইজৰ খাৰুযোৰ যদি লাগে এইটো সাইজৰ খাৰু তেতিয়াহ'লে এইযোৰ আপোনালোকে ল'ব পাৰিব এইটো এইটো প্ৰাইচটো হ'ব 6000 জোৰা এপাত ল'লে আপোনালোকে 3000কৈ পৰিব সো যদি লাগে স্ক্ৰীনশ্বট কৰিব এনেকুৱা কিন্তু অকল এযোৰ আৰু দুযোৰহে আছে এই দুযোৰহে আছে এই দুযোৰ আপোনালোকে 3000কৈ ল'ব পাৰিব জোৰা মানে পেয়াৰ আপোনালোকে 6000কৈ ল'ব পাৰিব 6000কৈ জোৰা হ'ব এপাত ল'লে 3000কৈ হ'ব আৰু যদি ডাঙৰ চাইজকেইটা লয় তেতিয়াহ'লে আপোনালোকে 7000কৈ পেয়াৰ ছিংগল হ'লে 3500কৈ সো যদি লাগে স্ক্ৰীনশ্বট কৰিব আৰু এটা ডিজাইন আছে এইটো এইটো ছেইম 36000কৈ পেয়াৰ ছিংগল পিচ 3000 সো মিনা খাৰু হয় আৰু ইয়াৰ এটা দেখাইছোঁ মাল্টি কালাৰ অকল এপাত আছে ডাঙৰ চাইজৰ হয় এইটো আৰু ইয়াৰ প্ৰাইচটো হৈছে 3500 অকল ছিংগল পিচ সো যদি লাগে ইনষ্টেণ্ট বুক কৰিব এইবোৰ কিন্তু পিয়'ৰ চিলভাৰত হয় পুৰা চিলভাৰ বনোৱা তাৰ ওপৰত গোল্ড পলিছ কৰা হয় বৰপেটীয়া মেড হয় তাৰপিছত এতিয়া মই মুভ কৰোঁ অকণমান মুঠি খাৰু ষ্টক মুঠি খাৰু নিউ ষ্টক এভেইলেবল হৈছে যদি লাগে পটাফট বুকিং কৰি ল'ব বহুত ধুনীয়া ধুনীয়া এয়া পিয়'ৰ চিলভাৰ বেছ গোল্ড পলিছৰ মুঠি খাৰু এইবোৰ পিয়'ৰ চিলভাৰ বেছ চিলভাৰ লাইফ টাইম গেৰেণ্টি থাকে চিলভাৰৰ যিটো মেটেৰিয়েলটো হয় ৰূপৰ আৰু এইটো আমি হোল লাইফ গেৰেণ্টি দিওঁ পলিছটো আপোনালোকৰ ইউজ অপৰ কথা যদি স্প্ৰে' দিব মাৰে তেতিয়া হয়তো যাব পাৰে অৰেলছ নাযায় পটককৈ নাযায় আৰু আৰু এইটো যদি বাই চান্স ফেডো হয় চ' আপোনালোকে ৰিপলিছ কৰিব পাৰিব আৰু অ'কে দেন ষ্টাৰ্টিঙত মই তিনিটা শিলিখা পৰা দিওঁ তিনিটা শিলিখা ডিজাইন বহুত ধুনীয়া ধুনীয়া আছে আপোনালোকে মোৰ নাম্বাৰটো পাব পাৰে তাতে ডিছক্ৰিপশ্যন বক্সত দি দিম তেতিয়া আপোনালোকে মোৰ নাম্বাৰটো লৈ পেলাই মোক হোৱাটছএপ কৰিব আৰু কাইণ্ডলি যদি আপোনালোকে মোৰ ভিডিঅ'টো চাইছে এটা কথা আপোনালোকক ক্লিয়াৰ কৰি থওঁ যে আপোনালোকে মোৰ নাম্বাৰ যিটো দিয়া থাকে সেইটো মোৰ বহুত কলিং নাম্বাৰ আৰু হোৱাটছএপ নাম্বাৰ হয় সেই নাম্বাৰটো আপোনালোকে ছেভ কৰি থ'ব ছেভ কৰি জাষ্ট হাই বুলি মোক দিব মই আপোনালোকৰ নাম্বাৰটো ছেভ কৰি দিম তেতিয়া আপোনালোকে মোৰ ৰেগুলাৰ আপডেট চাব পাৰিব মোৰ হোৱাটছএপত উইথ প্ৰাইচ থাকিব আপোনালোকে মোক সুধিব লগা নহয় হয় যে এইটো কিমান দাম আপোনালোকে মোৰ ভিডিঅ' চাব নালাগে নতুন কালেকশ্যন যিটোৱে মোৰ হাতত আহি পায় লগালগ ষ্টেটাছত দি দিম সেইটো আপোনালোকৰ বেনিফিট হ'ব যেনেকুৱা ধৰণৰ জুৱেলাৰী আপোনালোকে আগতীয়াকৈ চাব পাব মোৰ ষ্টেটাছত সেইটো কাৰণে আপোনালোকে ইউ হেভ টু ডু ওৱান থিং ইউ টু জাষ্ট ছেভ মাই নাম্বাৰ আপোনালোকে মোৰ নাম্বাৰটো ছেভ কৰি থ'ব তেতিয়া আপোনালোকে ৰেগুলাৰ আপডেটছবোৰ পাই যাব সো কি এইটো তিনিটা শিলিখা মুঠি খাৰু পিয়'ৰ চিলভাৰ বেছ গোল্ড পলিছৰ মাজত চিলভাৰ কোণ ওলাই আছে ইয়াৰ ডিজাইন কিন্তু চবৰ ভেৰাইটিজ আছে মই আপোনালোকক দেখালোঁ চবৰ ডিজাইন বেলেগ বেলেগ আছে আপোনালোকে মোক হোৱাটছএপ কৰিলে গম পাব আপোনালোকৰ ডিজাইনটো মই ফটো মাৰি দি দিম আপোনালোকক আৰু ইয়াৰ এপাত ল'লে আপোনালোকে 2500 পৰিব পিয়'ৰ চিলভাৰত হয় ছিংগল লেয়াৰ ওৱান পিচত হ'ব 2500 পেয়াৰ ল'লে হ'ব 5000 এপাতত 2500কৈ ল'ব পাৰিব আৰু যোৰা ল'লে আপোনালোকে 5000 হ'ব 5000কৈ পিয়'ৰ চিলভাৰ বেছ দেই আকৌ তিনিটা শিলিখা মুঠি খাৰু সো যদি লাগে স্ক্ৰীনশ্বট কৰি মোক হোৱাটছএপ কৰিব ডিজাইন এণ্ড অল মই আপোনালোকক হোৱাটছএপত দি দিম সো দেখালোঁ তিনিটা শিলিখা এতিয়া তিনিটাৰ পিছত মই যাম চাৰিটা শিলিখালৈ কাৰণ এতিয়া মোৰ ওচৰত চাৰিটা শিলিখাও বহুতে বিচাৰি আছিলে সো এইটো কাৰণে মোৰ ওচৰত চাৰিটা শিলিখাও মই পেয়াৰ এভেইলেবল আছে চাৰিটা শিলিখা পেয়াৰ ডিজাইনটো দেখাই দিছোঁ এইটো যোৰা দুটা যোৰা কিন্তু ডিজাইন বেলেগ বেলেগ এয়া এইটো এটা ডিজাইন বেলেগ এইটো মাজত এনেকুৱা টাইপৰ বৰ ধুনীয়া এটা চাৰিটা শিলিখা যোৰা হয় চাৰিটিকালো অলপ গামখাৰু টাইপৰে হয় ডাঙৰে হয় চাইজটো এনেকুৱা হ'ব চাব পাৰে এইটো এইটো চাইজৰ হ'ব চাৰিটা শিলিখা ডাঙৰ চাইজ আৰু ইয়াৰ এপাত আপোনালোকে ছিংগলকৈ ল'ব পাৰে বা যোৰাকৈ ল'ব পাৰে ইয়াৰ এপাতৰ দাম হৈছে 3400 আৰু যোৰা ল'লে আপোনালোকে 6800 পৰিব 6800 হৈছে এই চাৰিটা শিলিখা যোৰা দাম
মানে পেয়ার দাম আর এপাত ললে আপনাদের 3400 পড়ব সো ইয়ার মুছ দুজুর এভেলেবল আছে সো যদি লাগে লব পারিব তিনি জু আসলে অলরেডি সোল্ড আউট হৈ গল অকল দুজুর জাস্ট ইসে এভেলেবল আছে লাগলে WhatsApp করিব আর পাঁচটা হি লিখাও পাবো আপনাদের যদি লাগে আপনাদের বহুত আমাক পাঁচটা হি লিখা বিচাৰি থাকে বাট পাঁচটা হি লিখা যদি লাগে লব পারিব এইটু এইটো আছে পাঁচটা লিখা ডিজাইনও খাৰু আৰু পাঁচটা লিখা ডিজাইন খাৰু আছে দেখাম মই সো যদি লাগে স্ক্রিনশট কৰবা এইটো এপাটো 3500 পেয়াৰ ললে 700 আপোনালোকে জোৰা ললে আপোনালোকে 5000 পৰিব আৰু এপাট ললে আপোনালোকে 3500 অনলি সো যদি লাগে স্ক্রিনশট কৰি WhatsApp কৰিব পিয়ৰ সিলভাৰ বেছ সাপোর্ট মেটেৰিয়েলটো আকৌবাৰ কৈছো পিয়ৰ সিলভাৰ বেছ গোল্ড পলিশ সো যদি লাগে স্ক্রিনশট কৰি WhatsApp কৰিব সো ইয়া দেখালো খাৰু কালেকশন তিনিটা লিখা চাৰিটা লিখা পাঁচটা লিখা সিংগল লেয়াৰ আৰু মিনা খাৰু এইখিনি দেখালোঁ তাৰপিছত এতিয়া যাম আপোনাৰ পাট খাৰুলৈ পাট খাৰু একদম ষ্টক শেষ হ'বলৈ হৈছে যদি লাগে ইনষ্টেণ্ট বুক কৰি ল'ব পাট খাৰু এইবোৰ চব দুটা ৰেটৰ আছে 2400 2500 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
এইটো তিনটা ফুলপাহ দেখিছে এইটো 2300 কে এপিসড হ'ব আৰু যদি আপোনালোকে এপিস নলকে যদি জুৰাকে লয় মানে পেয়ারকে লয় টিটাল 46 4600 পিয়ৰ সিলভাৰ বেছ আৰু যদি গুটা ফুল লিখিছে গুটা ফুলৰ 2.4 আৰু 2.6 ৰ ডিফৰেন্ট প্ৰাইছ হয় 2400 হ'ব এপাটত আৰু জুৰা ললে 48 আৰু 2500 কে এপাট ললে এপাটত 2500 বা 5000 ডিজাইন লয় আৰু ওয়েট লয় বেলেগ বেলেগ হয় এয়া যদি লাগে স্ক্রিনশট কৰিব এবো সব পিয়ৰ সিলভাৰ বেছ গোল্ড পলিশৰ পাট খৰু আৰু এনেকুৱা খৰু এজু আৰু এজু এভেইলেবল হৈছে যদি লাগে লব পাৰিব এইটো 2.6 সাইজৰ হয় এটো ডাঙৰ সাইজৰ হয় আৰু ইয়াৰ প্ৰাইছটো হৈছে এইটো প্ৰাইছটো হৈছে 7000 সো যদি লাগে স্ক্রিনশট কৰি WhatsApp কৰিব এপাট ললে 3500 কে সো এইটো হৈছে খৰুটো এনেকুৱা বিৰাট ধুনিয়া এটা স্টোনৰ খৰু পিয়ৰ সিলভাৰ বেছ আৰু ইয়াৰ অকল এপাট আছে অনলি সিংগল পিস এভেইলেবল রেড স্টোন পিংক স্টোন এইটো আর ইয়ার প্রাইস 2700 সো যদি লাগে স্ক্রিনশট করব অকল 2700 টাকা হইছে এপাটত সব ফোল্ডিং সিস্টেম হয় সো যদি লাগে আপনাদেরকে স্ক্রিনশট করি মুক হোয়াটসঅ্যাপ করিব সো ইয়াতে মই অল খারু কালেকশন আপনাদেরকে দেখাইলো সো যদি লাগে আপনাদেরকে মুক হোয়াটসঅ্যাপ করিব হরকে ভিডিও দিছো বৰ বেছি দিগলিয়াকে করা নাই আর আকবার লাস্টত কলো যদি মো চ্যানেল আপনাদের ফার্স্ট চাইছে সাবস্ক্রাইব করি আর মোর নাম্বারটা আপনাদের জাস্ট হাই বলে দিব মই আপনাদের নাম্বারটা সেভ করে দিম সো কে আজ ইমান দেখাও নেক্সট আকো এটা ভিডিও লৈ আপনাদের সো টিল দেন বাই Have a nice day.